মাত্র বৰকুণ আৰু তাৰ পিছত গুৱাহাটী মহানগৰীৰ ছবি এয়া অভিজাত গুৱাহাটী মহানগৰী এনেদৰে এতিয়া কৃত্রিম বানৰ তলত আমি আপোনালোকক দেখুৱাইছো এই গুৱাহাটী মহানগৰীৰ দৃশ্য আপুনি এবাৰ ভালদৰে চাওক আমি আপোনালোকক এই দৃশ্যটো দেখুৱাইছো এয়া গুৱাহাটী মহানগৰী এজাক মাত্র বৰকুণ এতিয়াও শেষে হোৱা নাই গুৱাহাটী মহানগৰীৰ ভিন্ন স্থানত এনেধৰণৰ ছবি এটা দেখিবলৈ পোৱা গৈছে এয়া নুনমাটিৰ দৃশ্য আমি আপোনালোকক নুনমাটিৰ দৃশ্য দেখুৱাইছো নুনমাটি হাইস্কুলৰ সন্মুখত এতিয়া এজাক বৰকুণৰ পিছতে এনেদৰে কৃত্রিম বানৰ সৃষ্টি হৈছে পিছে গুৱাহাটীৰ নুনমাটিতেই নহয় অনিল নগৰ জি এছ ৰোডৰ বিভিন্ন অঞ্চলত এনেধৰণৰ বান দেখিবলৈ পোৱা গৈছে একাটো পানী দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ ভিন্ন অঞ্চলত আমি আপোনালোকক দেখুৱাইছো এয়া অভিজাত গুৱাহাটী মহানগৰীৰ দৃশ্য এবাৰ চাওক নুনমাটি হাইস্কুলৰ সন্মুখৰ দৃশ্য নুনমাটি হাইস্কুলৰ সন্মুখভাগ এতিয়া এজাক বৰষুণতেই এনেদৰে ডুবি যায় আপুনি ভালদৰে চোৱাটো দৰকাৰ আমি ইটোৰ পিছত সিটো দৃশ্য আপোনালোকক দেখুৱাম আমি প্ৰথমে এই প্ৰতিবেদনত দেখুৱাইছোঁ গুৱাহাটী মহানগৰীৰ নুনমাটিৰ দৃশ্য গুৱাহাটী মহানগৰীৰ নুনমাটিত এতিয়া এনেদৰে সৃষ্টি হৈছে কৃত্ৰিম বান জুৰুদতো এনেধৰণৰ বান হোৱা বুলি আমি জানিব পাৰিছোঁ ঠিক একেটা সময়ত অনিল নগৰতো ঠিক এনেধৰণৰে বানৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে অনিল নগৰৰ পৰা ভিন্নজনে ফোন কৰি কৈছে যে অনিল নগৰতো বৰ্তমান কৃত্ৰিম বান হৈছে ঠিক একেটা সময়ত গুৱাহাটী মহানগৰীৰ হাতীগাঁৱতো পানী হোৱাৰ খবৰ লাভ কৰিব পৰা গৈছে আৰু একেটা সময়ত আমি আপোনালোকক দেখুৱাইছোঁ ইয়াত নুনমাটিৰ দৃশ্য আপুনি এবাৰ ভালদৰে চাওক নুনমাটিৰ ৰাজপথ এনেদৰে ডুবিছে যিখন গুৱাহাটী মহানগৰীক আমি অভিজাত মহানগৰী বুলি কওঁ যিখন গুৱাহাটী মহানগৰী বহুজনৰ বাবে সপোন সেইখন গুৱাহাটী মহানগৰীত এজাক মাত্ৰ বৰষুণ আহিলে এনেধৰণে বানৰ সৃষ্টি হয় যিখন গুৱাহাটী মহানগৰী নিত্য নতুনভাৱে বনাই থকা হৈছে যিখন গুৱাহাটী মহানগৰী অভিজাত মহানগৰী যিখন গুৱাহাটী মহানগৰীৰ ক্ষেত্ৰত চৰকাৰে বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ লোৱা বুলি কোৱা হয় গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰীয়ে যিটো সময়ত কয় যে কৃত্ৰিম বানৰ আৰু কেতিয়াও সমস্যা বা সম্ভাৱনীয়তা নাই গুৱাহাটীত বুলি ঠিক একেটা সময়ত এয়া গুৱাহাটী মহানগৰীৰ দৃশ্য আপুনি এবাৰ চোৱাটো দৰকাৰ এয়া নুনমাটি হাইস্কুলৰ সন্মুখভাগৰ দৃশ্য নুনমাটি হাইস্কুলৰ সন্মুখভাগত এতিয়া দেখিবলৈ পোৱা গৈছে একাঁঠু পানী গুৱাহাটী মহানগৰীৰ ভিন্ন স্থানত বান হৈছে গুৱাহাটী মহানগৰীৰ ভিন্ন স্থানত এতিয়া কৃত্ৰিম বান আৰু এই দৃশ্যটো আমি আপোনালোকক দেখুৱাই আছোঁ ইয়াত নুনমাটিৰ দৃশ্য নুনমাটিৰ লগতে গুৱাহাটী মহানগৰীৰ ভিন্ন অঞ্চলত বিশেষকৈ অনিল নগৰ নবীন নগৰত বানৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে হাতীগাঁৱত বানৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে এই সমগ্ৰ দৃশ্যটো এবাৰ আপুনি ভালদৰে চোৱাটো দৰকাৰ গুৱাহাটী মহানগৰীৰ নৰ্দমাসমূহ মাত্ৰ কেইদিনমান পূৰ্বে চাফা কৰা হৈছিল গুৱাহাটী মহানগৰীৰ যিসমূহ নৰ্দমা চাফা কৰা হৈছিল নৰ্দমাৰ জাবৰসমূহ নৰ্দমাৰ কাষতেই থৈ নোহোৱা হৈছিল গুৱাহাটী মহানগৰীৰ যিসকলে চাফা কৰিছিল তেওঁলোক তাকে লৈ একাংশই ছ'চিয়েল মিডিয়াত হাহাকাৰৰ সৃষ্টি কৰিছিল কৈছিল যে এজাক বৰষুণ আহিব নৰ্দমাসমূহ এই জাবৰেৰে পুনৰ ভৰি পৰিব যিসমূহ কথা কোৱা হৈছিল সেইসমূহ কথা যেন এতিয়া বাস্তৱত ৰূপায়িত হৈছে চাওক এবাৰ গুৱাহাটী মহানগৰীত এজাক বৰষুণ আহিলেই কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হয় গুৱাহাটী মহানগৰীত এতিয়া যান জঁটৰ সৃষ্টি হৈছে নুনমাটিত যান জঁটৰ সৃষ্টি হৈছে আৰু ইয়াৰ মূল কাৰণটোৱেই হৈছে এজাক বৰষুণ বহুতৰ বাবে বৰষুণ হয়তো সপোন যেন লগা এজাক বৰষুণ হ'ব পাৰে বহুতৰ বাবে গুৱাহাটীৰ বাদ দি অন্য প্ৰান্তত বৰষুণ এজাক মিঠা হ'ব পাৰে কিন্তু গুৱাহাটী মহানগৰীত এজাক বৰষুণ কিমান বেছি ভয়ংকৰ হৈ পৰে গুৱাহাটীত বাস কৰা জনতাৰ বাবে এই ছবি এই নতুনকৈ অহা ছবি মাত্ৰ কিছু মুহূৰ্ত পূৰ্বে ৰেকৰ্ড কৰা এই ছবি চালে আপুনি অনুভৱ কৰিব পাৰিব নুনমাটি অঞ্চলৰ জনতাই এতিয়া কেনেদৰে ৰাজপথত ওলাই আহিবলগীয়া হৈছে বান কেনেধৰণে সৃষ্টি হৈছে এজাক মাত্ৰ বৰষুণতে গুৱাহাটীৰ আভিজাত্য কেনেদৰে ডুবিছে এবাৰ আপুনি ভালদৰে চাওক লৈ আহিছোঁ সবিশেষ ফুল প্লেটত পুনৰ বানত বুৰিল গুৱাহাটী মহানগৰী জলমগ্ন হ'ল মহানগৰী মহানগৰীৰ বিভিন্ন প্ৰান্তত এতিয়া কৃত্ৰিম বান দেখিবলৈ পোৱা গৈছে ৰুক্মিণীগাঁও অনিল নগৰ নুনমাটিৰ বাটপথ জলমগ্ন সন্ধিয়া অহা এজাক বৰষুণতেই জলমগ্ন হ'ল গুৱাহাটী মহানগৰীৰ ভিন্ন অঞ্চল গুৱাহাটী মহানগৰীৰ ভিন্ন প্ৰান্তত এতিয়া কৃত্ৰিম বান দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ আপুনি যদি ভিন্ন স্থানত আছে তেতিয়াহ'লে ক'ত ক'ত বান হৈছে আপুনি জনাটো দৰকাৰ ৰুক্মিণীগাঁও অনিল নগৰ নুনমাটিৰ বাটপথ সম্পূৰ্ণৰূপে জলমগ্ন গতিকে আপুনি এই অঞ্চলকেইটা এভইড কৰিবলৈ চেষ্টা কৰক এই মুহূৰ্তত আপুনি সেই ঠাইৰে নাযাব যদি বিশেষ কাৰণ নাথাকে তেতিয়াহ'লে সেই অঞ্চলসমূহলৈ এই মুহূৰ্তত আপুনি নাযাব কাৰণ ব্যাহত হৈ পৰিছে যান বাহনৰ চলাচল নুনমাটি হাইস্কুলৰ সন্মুখত একাঁঠু পানী যাৰ ফলত যান জঁটৰ সৃষ্টি হৈছে ৰুক্মিণীগাঁৱত বৰ্তমান কৃত্ৰিম বান ঠিক একেটা সময়ত অনিল নগৰ নবীন নগৰ জুৰুদত কৃত্ৰিম বানৰ খবৰ আমাৰ ওচৰলৈ আহিছে প্ৰচণ্ড যান জঁট হৈছে ৰাজপথত গতিকে গুৱাহাটী মহানগৰীৰ কেইটামান অঞ্চল ৰুক্মিণীগাঁও অনিল নগৰ নবীন নগৰ নুনমাটিৰ বাটপথ এই মুহূৰ্তত অন্ততঃ আপুনি এৰাই চলক এই মুহূৰ্তত আপোনাৰ যদি বিশেষ একো কাম নাথাকে তেতিয়াহ'লে সেই
ঠাই সমূহলে যোৱাটো আপুনি বাদ দিয়ক, এই মুহূৰ্তত অন্ততঃ নাযাব। নহলে যি হিচাপত গুৱাহাটী মহানগৰীত বৰষুণ হৈছে, যি হিচাপত বতৰ ডাৱৰীয়া হৈ আছে, এতিয়াও বৰষুণ পৰিয়ে আছে, হয়তো আপুনি বহু সময় আবদ্ধ হৈ থাকিব লাগিব পাৰে। গুৱাহাটী মহানগৰীৰ ভিন্ন ঠাইত এতিয়া এজাক বৰষুণৰ পিছতে কৃত্ৰিম বানৰ সৃষ্টি হৈছে। গুৱাহাটী মহানগৰীৰ আকাশ আমি দেখুৱাইছোঁ, গুৱাহাটী মহানগৰীৰ এয়া আকাশ। গুৱাহাটী মহানগৰীত এতিয়া বিজুলী ঢেৰেকনি দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীত এতিয়া কেৱল আৰু কেৱল মাত্ৰ বৰষুণ, আৰু বৰষুণৰ পিছতে গুৱাহাটী মহানগৰীৰ নুনমাটি হাইস্কুলৰ সন্মুখত কৃত্ৰিম বানৰ সৃষ্টি হৈছে। আমি গুৱাহাটী মহানগৰীৰ সেই দৃশ্যটো এবাৰ দেখুৱাব বিচাৰিছোঁ। ডাবল উইণ্ড' কৰি আমি আপোনালোকক দেখুৱাম, এফালে গুৱাহাটী মহানগৰীৰ আকাশ আৰু এফালে গুৱাহাটী মহানগৰীৰ ৰাজপথ। দুটা দৃশ্য আপুনি চোৱাটো দৰকাৰ। গুৱাহাটী মহানগৰীত এতিয়া আকাশত যেনেদৰে বিজুলী ঢেৰেকনি আৰু বৰষুণ ঠিক একেটা সময়ত গুৱাহাটী মহানগৰীৰ ৰাজপথত এই মুহূৰ্তত কৃত্ৰিম বান। বহু ব্যক্তিগত কোম্পানীত চাকৰি কৰা বহু লোক এই মুহূৰ্তত ঘৰলৈ উভতে। বিভিন্নজনে এতিয়া অফিচৰ পৰা ঘৰলৈ যোৱাৰ সময়, আৰু সেই সময়ত তেওঁলোকৰ কি ধৰণৰ সমস্যা হৈছে গুৱাহাটী মহানগৰীত এই দৃশ্যসমূহ দেখি আপুনি অনুমান কৰিব পাৰিব। সন্মুখত এইখিনিত আগতে কেতিয়াও হোৱা নাই, কাহিনীও আমি দেখা নাই, আজি ইমান বছৰ আমি আছোঁ। কিন্তু জি এম চিৰ এইবিলাক যিবিলাক কাম কৰিছে তাহাৰে বোলে গোটেইখিনি মানে ব্যৱস্থা সম্পূৰ্ণ বেয়া কৰিছে। পানীখিনি ওলাই যোৱাৰ কোনো ব্যৱস্থা ৰখা নাই ইয়াৰ কাৰণে, আৰু এই গোটেইখিনি জলমগ্ন অৱস্থা হৈছে, মানুহখিনি হাহাকাৰ হৈছে, সাধাৰণ জনতাৰ বহুত বেয়া অৱস্থা হৈছে।